কম বয়সতে বড় ডেঞ্জার গুণ্ডা তাহে উঠিছে দেই, এই বিজন গুণ্ডা তার সন্মুখত খাড়া হয়ে আছে, তথাপি তার কি দম? বিজন গুণ্ডা মই এই ছোৱালী দুজনীৰ মোমায়েক, কিয় সুধিলে বা? আমাৰ থানাৰ পাৰ্মিশ্যন নোহোৱাকৈ আপুনি এই ঠাইৰে নাযাব। বাপৰে বাপ, কিয়? আপোনাৰ এগেইনষ্টত কমপ্লেইন আছে। ৱাও, কি বুলি? এই ছোৱালী দুজনীৰ কথা মতে আপুনি হেনো সত্যপ্ৰকাশ চৌধুৰীৰ পৰিবাৰক হত্যা কৰিছে। হত্যা? ঘটনাটুক দেখি থাকা নাই তো।